ওখকে কৰিছে, বয়সটো বৰ কম, গতিকে নাচিবতো নোৱাৰোঁ। কিন্তু এই মোৰ নাতিনীবোৰে বৰ দিগদাৰী কৰি আছে, ওলাব লাগে ওলাব লাগে। কি ওলাব? এতিয়া ভাবিছোঁ ওলাই দিম, যি পাৰোঁ কৰিম। মই বহি বহিয়েই কিবা অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। প্ৰথমতে মাধৱ পুৰুষৰ এটি গুৰু বাক্যৰে আৰু শেষো কৰিম মাধৱ পুৰুষৰ গুৰু বাক্যৰে। মাজতে মই অকণমান কৃষ্ণৰ জন্মাষ্টমীত অকণমান কীৰ্তনৰ পৰা কৰিবলৈ চেষ্টা কৰিম। তুমি হৰি কৃপাময় বাহিৰত গুৰু ৰূপে অনুগ্ৰহ কৰি আছা মোক অন্তৰ্যামী গুৰু ৰূপে তাকে সত্য কৰা মোক তজু নামে সদা ৰতি হোক তজু নামে সদা ৰতি হোক।
দেখি ভকতৰ পৰম সন্তোষ যাক দেখি ভকতৰ পৰম সন্তোষ প্ৰসন্ন বদনে জলে অলকাতিলক বসুদেৱে দেখি নন্দ বসুদেৱে দেখি নন্দ বসুদেৱে দেখি নন্দ অদ্ভুত পালক ভাগিল নিহাল ভৈল মেলা নকপাত এই দেখি ভয়ে যমুনা দেখি ভয়ে যমুনা দেখি ভয়ে যমুনা আপুনি দিলা বাট হে বৰিষে কণিকা মেঘে ওপৰত গৰ্জে বৰিষে কণিকা মেঘে ওপৰত গৰ্জে অনায়ে ধৰিলা ছত্ৰ আশী সৰ্বদাতে যশোদাৰ দৈতে উপজিলা যোগ মায়া পাতিয় চেতন নিদ্ৰা গৈল নন্দ জায়া তাহান সজ্জাতনিয়া ধৰিল তোমাক বসুদেৱে আনিলত এই বসুদেৱে আনিলত এই বসুদেৱে আনিলত নন্দ শিশু ভাবে গোকুলত ক্ৰীড়া অপাৰ সাধিলা অনেক প্ৰীতি নন্দ যশোদাৰ নন্দ যশোদাৰ এই মাধৱ দীন মুৰুখমতি কহয় বাণী শুন সবলৈ বিনে গুৰু চৰণ ভকতি ৰগতি মুকুতি কব শুনা হৈ বিনে গুৰু চৰণ ভকতি ৰগতি মুকুতি কব শুনা হৈ মুকুতি কব শুনা হৈ মুকুতি কব শুনা হৈ হৰি ৰাম ৰাম ৰাম